মাত্ৰ সাত দিন পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল ৰান্ধনীপাৰাৰ কণিকা। কিন্তু আজি সকলো শেষ। গাৰ পৰা মা হালধিৰ গোন্ধ নযাওঁতেই এক ভয়ংকৰ দুৰ্ঘটনাই কাঢ়ি নিলে কণিকাৰ জীৱন। বাক্সাৰ ৰঙাপানীত মাৰুতি এল্ট' আৰু মাৰুতি এক্সপ্ৰেছৰ মাজত ভয়ংকৰ সংঘৰ্ষ। এই সংঘৰ্ষত থিতাতে নিহত হয় নৱবিবাহিতা কণিকা বড়ো। মাত্ৰ এসপ্তাহৰ পূৰ্বে বৈবাহিক জীৱনৰ আৰম্ভণি কৰিছিল কণিকাই। কিন্তু নিষ্ঠুৰ নিয়তি। স্বামীৰ লগত লক্ষী বজাৰলৈ বুলি ওলাই যোৱা কণিকাই হয়তো ভবা নাছিল এয়াই তেওঁৰ আছিল শেষ যাত্ৰা। চিকিৎসালয়ত বৰ্তমান সংকটজনক অৱস্থাত আছে কণিকাৰ স্বামী। ঘটনাৰ পাছতেই ৰঙাপানীত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। উত্তেজিত লোকে অগ্নিসংযোগ কৰিলে দুৰ্ঘটনা সংঘটিত কৰা বাহনখনক। ABSU কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদিকা কণিকাৰ মৃত্যুত এতিয়া শোকস্তব্ধ হৈ পৰিছে অঞ্চলবাসী। ফালবাৰীৰ পৰা মানৱ কলিতাৰ ৰিপৰ্ট, টাইমিং।